মই মোৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ পঞ্চম শ্ৰেণীৰ অংকুৰণৰ প্ৰথম পাঠ অসম আমাৰ ৰূপহী এপাদিৰ প্ৰশ্নৰ উত্তৰকেইটা গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু তোমালোকে যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা এইটো এটা পদ্য হয় ত' বলাগতে পদ্যটো পঢ়ি লওঁ তাৰপিছত প্ৰশ্ন উত্তৰকেইটা আলোচনা কৰিম অসম আমাৰ ৰূপহী গুণৰণাইশী ভাৰতৰে পূৰ্ব দিশৰ সূৰ্যোতা দে গোটেই জীৱন বিচাৰিলেও অলেখ দিব ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰহাল মাটি চিৰ বিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্যোতা দে বহাগতে আমাৰ আই মুহুৰা হৈ ঘূৰে মাগত সোণৰ হাতেৰে লখিমী আদৰে শৰত নিহাই তৰাৰে সজাই আইৰেকে ভাৰতৰে পূৰ্ব দিশৰ সূৰ্যোতা দে পাহাৰ বৈয়াম একে কৰা ৰামধেনুৰেই দৰে তোমাৰ ভাষাৰ মৰমবোৰে মিলন সেইটো গঢ়ে লোহিতৰে বসল পাৰক পণিপ্ৰাট কৰোঁ জন্ম ললোঁ ইয়াতে ইয়াতে যেন মৰোঁ পাম ক'ত এনে মধুৰ ৰূপৰ সমাৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য তাতে গীতিকাৰ হৈছে ডক্টৰ ভূপেন হাজৰিকা ঠিক আছে তোমালোকক সুধিব পাৰে পৰীক্ষাত যে অসম আমাৰ ৰূপহী এই গীতিকখনে ৰচনা কৰিছিল তেতিয়া তোমালোকৰ উত্তৰত লিখিবা ডক্টৰ ভূপেন হাজৰিকাই ঠিক আছে ইয়াৰ পৰা তোমালোকৰ ক্ৰিয়াকলাপ আৰম্ভ হৈছে তোমালোকক প্ৰথমে দিছে গীতটি শুদ্ধ আৰু স্পষ্ট উচ্চাৰণেৰে পঢ়া আৰু আবৃত্তি কৰা তো মইতো এবাৰ পঢ়িয়েই দিলোঁ তোমালোকে আৰু দুই তিনিবাৰ পঢ়িবা আৰু আবৃত্তি কৰিবলৈ শিকিবা তাৰপিছত দিছে গীতটি একক আৰু দলীয়ভাৱে সমবেদ সংগীত হিচাপে গোৱা ত' তোমালোকে গীতটো দলীয়ভাৱে গাবা আৰু অকলে অকলেও গাবা ঠিক আছে তাৰপিছত তোমালোকক দিছে উত্তৰ দিয়া এই প্ৰশ্নকেইটাৰ উত্তৰ দিব লাগে এই প্ৰশ্নকেইটা বহুত ইম্পৰ্টেণ্ট হয় পৰীক্ষাত এইকেইটাৰ পৰা প্ৰশ্ন আহে ঠিক আছে তোমালৈ প্ৰশ্নকেইটাৰ উত্তৰ আলোচনা কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে ডক্টৰ ভূপেন হাজৰিকাই আই বুলি কাক সম্বোধন কৰিছে ডক্টৰ ভূপেন হাজৰিকাই আই বুলি জন্মভূমি অসমক সম্বোধন কৰিছে হয়নে গতিকে উত্তৰত তোমালোকে লিখিবা ডক্টৰ ভূপেন হাজৰিকাই আই বুলি অসম দেশক সম্বোধন কৰিছে বা তোমালোকে এইদৰে লিখিব পাৰা যে ডক্টৰ ভূপেন হাজৰিকাই আই বুলি জন্মভূমি অসমক সম্বোধন কৰিছে অ'কে নেক্সট চোৱা নেক্সট তোমালোকক সদ দিছে ডক্টৰ ভূপেন হাজৰিকাই মাঘ মাহত কি আদৰৰ কথা কৈছে ডক্টৰ ভূপেন হাজৰিকাই মাঘ মাহত লখিমী আদৰৰ কথা কৈছে হয়নে কবিতাটোত এটা হেৰি আছে মাঘত সোণৰ হাতেৰে লখিমী আদৰে হয়নে গতিকে ইয়াত কি বহিব লখিমী বহিব ডক্টৰ ভূপেন হাজৰিকাই মাঘ মাহত লখিমী আদৰৰ কথা কৈছে নেক্সট গত তোমালোকক দিছে শৰত নিহাই আইৰ কেশ কৃষেৰে সজায় শৰত নিহাই আইৰ কেশ তৰাৰে সজায় হয়নে অতদি লিখিবা শৰত নিহাই আইৰ কেশ তৰাৰে সজায় একেবাৰে সহজ হয় তোমালোকে যদি কবিতাটি বা পদ্ধতি যদি তোমালোকে মনোযোগেৰে পঢ়া তেতিয়াহ'লে এই প্ৰশ্নবিলাকৰ উত্তৰ একেবাৰে সহজতে লিখিব পাৰিবা তাৰপিছত তোমালোকক ঘট দিছে পাহাৰ বায়ামৰ মিলন সেইটো কিহে গঢ়ে ইয়াৰ উত্তৰ তোমালোকে লিখিবা পাহাৰ বৈয়ামৰ মিলন সেইটো ৰামধেনুৰ দৰে ভাষাৰ মৰমবোৰে গঢ়ে অ'কে সহজেই হয় তাৰপিছত তোমালোকক সংগত দিছে ডক্টৰ ভূপেন হাজৰিকাই ক'ত মৃত্যুবৰণ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে ডক্টৰ ভূপেন হাজৰিকাই জন্মভূমি অসমত মৃত্যুবৰণ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে হয়নে কবিতাটোত এটা লাইন আছে যে জন্ম ল'লোঁ ইয়াতেই ইয়াতে জন্ম ৰোঁ তাৰমানে ভূপেন হাজৰিকাৰ জন্ম অসমত হৈছিল আৰু ভূপেন হাজৰিকাই সেই কবিতাটিৰ জৰিয়তে অসমতেই মৃত্যুবৰণ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল হয়নে তত্ৰত লিখিবা ডক্টৰ ভূপেন হাজৰিকাই অসম দেশতেই মৃত্যুবৰণ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে অ'কে তাৰপিছত তোমালোকক প্ৰত্যাঞ্চত সুধিছে এই গীতিত গীতিকাৰ ডক্টৰ ভূপেন হাজৰিকাই সূৰ্যোদয় দেশ বুলি কোনখন দেশক বুজাইছে ত' ছাত্ৰ ছাত্ৰীসকল আমাৰ অসমখন ভাৰতৰ উত্তৰ পূব দিশত আছে হয়নে নৰ্থ ইষ্টত আছে আৰু ভাৰতত প্ৰথমে উত্তৰ পূব দিশৰ পৰাই সূৰ্যোদয় হয় সেইকাৰণে ডক্টৰ ভূপেন হাজৰিকাই অসমক সূৰ্যোদা দেশ বুলি কৈছে ঠিক আছে তত্ব দি তোমালোকে লিখিবা এই গীতটিত ডক্টৰ ভূপেন হাজৰিকাই সূৰ্যোদয় দেশ বুলি অসম দেশক বুজাইছে অ'কে তাৰপিছত দ্বিতীয় চত আছে গীতিকাৰ ডক্টৰ ভূপেন হাজৰিকাই গোটেই জীৱন বিচাৰিলেও অসমৰ দৰে আন কটু কি নোপোৱাৰ কথা কৈছে আন কটু অসমৰ দৰে ৰহাল মাটিত নোপোৱাৰ কথা কৈছে হয়নে কবিতাটোত আছে যে গোটেই জীৱন বিচাৰিলেও অলেখ দিব ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰহাল মাটি হয়নে তো তোমালোকে উত্তৰত লিখিবা যে গীতিকাৰ ডক্টৰ ভূপেন হাজৰিকাই গোটেই জীৱন বিচাৰিলেও অসমৰ দৰে ৰহাল মাটি ক'তো নোপোৱাৰ কথা কৈছে ঠিক আছে এইকেইটা তোমালোকে কিন্তু মুখস্থ কৰি পেলাবা পৰীক্ষাত আহিব ঠিক আছে তোমালোকে এতিয়াৰ পৰাই মুখস্থ কৰি যাবা এইকেইটা ছয় মাহিলী পৰীক্ষাত আহিব তিনি মাহিলী পৰীক্ষাত আহিব আৰু বছৰিকীয়া পৰীক্ষাটো আহিব পাৰে ঠিক আছে গতিকে তোমালোকে মুখস্থ কৰি ৰাখিবা তাৰপিছত তোমালোকে সুধিছে যে ডক্টৰ ভূপেন হাজৰিকাই অসমৰ পৰিৱেশ কেনেকুৱা বুলি কৈছে লিখা অ'কে তো ইয়াৰ উত্তৰটোত তোমালোকে লিখিবা ডক্টৰ ভূপেন হাজৰিকাই অসমৰ ৰূপহী গীতটিত অসমৰ পৰিৱেশ চিৰ বিনন্দীয়া সেউজ বৰণীয়া বুলি কৈছে ঠিক আছে একেবাৰে চমুকৈ লিখিছোঁ তোমালোকৰ কাৰণে ডক্টৰ ভূপেন হাজৰিকাই অসমমাৰ ৰূপহী গীতিত অসমৰ পৰিৱেশ চিৰ বিনন্দীয়া শেওল বৰণীয়া বুলি কৈছে অ'কে তাৰপিছত তোমালোকক দিছে দলত আলোচনা কৰি পঢ়লাই লিখা তলত তোমালোকক দুটা প্ৰশ্ন দিছে আৰু প্ৰশ্নটাৰ উত্তৰ দলত আলোচনা কৰি লিখিবলৈ দিছে চোৱা তোমালোকক ক'ত সুধিছে ৰামধেনু কি আৰু ৰামদেনুৰ দৰে পাহাৰ প্ৰয়াম একে কৰা মানে কি অ'কে ত' তোমালোকে ইয়াৰ উত্তৰটো এইদৰে লিখিবা কেতিয়াবা হ্ৰদ আৰু বৰষুণ একেলগে দি থাকিলে বৰষুণৰ টোপালত বা আকাশত সাতটা ৰঙৰ সমষ্টি দেখিবলৈ পোৱা যায় তাকে ৰামদেনু বোলে ঠিক আছে ৰামদেনু ৰামদেনুত সাতটা ৰং থাকে আৰু যেতিয়া বৰষুণৰ টোপাল টোপালৰ মাজেৰে সূৰ্যৰ বগা ৰশ্মি পাৰ হয় তেতিয়া সেই বৰষুণৰ টোপালটোৱে সূৰ্যৰ বগা ৰশ্মিক সাতটা ৰঙলৈ বিস্তৰিত কৰি দিয়ে যাৰ ফলস্বৰূপে আমি আকাশত ৰামদেনু দেখিবলৈ পাওঁ ঠিক আছে ৰামদেনুৰ বিষয়ে তোমালোকে ক্লাছ এইটত আৰু ক্লাছ টেনত ভালকৈ পঢ়িবলৈ পাবা ঠিক আছে তো তোমালোকে এইদৰে লিখিবা তাৰপিছত পেকআপ চেঞ্জ কৰি তোমালোকে লিখিবা যে কবিয়ে অসমৰ বিচিত্ৰতাৰ মাজত একতাৰ কথা ক'বলৈ গৈ ৰামধেনৰ দৰে পাহাৰ বায়াম একে কৰাৰ কথা কৈছে অ'কে তাৰপিছত তোমালোকক কট সুধিছে যে লোহিত্য মানে কি লোহিত মানে হৈছে ব্ৰহ্মপুত্ৰ নদী বা লুইত ঠিক আছে লুইতক ব্ৰহ্ম মানে ব্ৰহ্মপুত্ৰক লুইট বুলি কোৱা হয় আৰু লোহিত বুলি লুইতক বুজোৱা হৈছে তাৰমানে ব্ৰহ্মপুত্ৰকে বুজোৱা হৈছে ইয়াৰ বহল পাৰকীয় গীতিকাৰে প্ৰণীপাত জনাইছে তো ইয়াৰ উত্তৰ তোমালোকে লিখিবা লোহিত মানে হৈছে ব্ৰহ্মপুত্ৰ নদী তাৰপিছত পেগাথেঞ্চ কৰি লিখিবা ব্ৰহ্মপুত্ৰ দুয়ো পাৰে নানান ভাষিক নানান জনজাতিয়ে মিলাপ্ৰীতিৰে বসবাস কৰি আহিছে এনে একত্ৰিকৰণৰ ফালে লক্ষ্য কৰি কবিয়ে লুইটৰ বহল পাৰক প্ৰণিপ্ৰাপ জনাইছে অ'কে লিখি ল'বা এইদৰে তাৰপিছত তোমালোকক দিছে গীতটিৰ মূল কথাখিনি কোৱাৰ আৰু লিখা গীতটিৰ মূল কথাখিনি ক'বলৈ দিছে আৰু লিখিবলৈ দিছে তো উত্তৰ দি তোমালোকে এইদৰে লিখিবা কবিতাটি মূলতে কবিৰ অতিকৈ মৰমৰ জন্মস্থান অসমৰ ৰূপ আৰু গুণৰ বৰ্ণনৰ ওপৰত ৰচিত চিৰসেউজীয়া ৰূপহী অসমখনৰ ৰূপ আৰু গুণৰ কোনো শেষ নাই বুলি কবিয়ে প্ৰকাশ কৰিছে ভাৰতৰ পূব দিশত সূৰ্য উঠা দেশখনৰ দৰেই ৰহাল মাটি কবিয়ে চাৰিওফালেও কতো নাপায় বুলি কৈছিল সেউজ পৰিৱেশৰ অধিকাৰী অসমখন বহাগত মুখোৰা হৈ গৰাৰ বিপৰীতে মাগত ফোনগুটিৰ সমতুল্য সোণোৱালী দাননী খেতিপথাৰে লখিমী আদৰে বুলি কৈছে শৰতনিহাৰ উজ্জ্বল তৰাবোৰে যেন আকাশখনক জিলিকাই তুলিছে লগতে অসমৰ লুইতৰ দুয়ো কাষে বিন্নবাসিক জনজাতিৰ একত্ৰিকৰণৰ লগত ৰামদেনুক তুলনা কৰিছে আৰু শেষত এই অসমতে জন্মগ্ৰহণ কৰি এই অসমতে মৃত্যুবৰণ কৰাৰ কামনা কৰিছে ঠিক আছে এইদৰে তোমালোকে লিখি ল'বা তাৰপিছত তোমালোকক দিছে উত্তৰ দিয়া ক'ত আছে গীতটিত মহ আখৰটো বিছবাৰ ব্যৱহাৰ হৈছে ৰ আখৰটো কেইবাৰ ব্যৱহাৰ হৈছে গীতটোত এই মহ আখৰটো বিছ বাৰ ব্যৱহাৰ হৈছে আৰু ৰ আখৰটো কেইবাৰ ব্যৱহাৰ হৈছে লিখিব লাগে তোমালোকে গীতটিত চাবা তোমালোকে গীতটিত হিচাপ কৰিবা তোমালোকে যি গীত টিত ধ্যান দিয়া তেতিয়াহ'লে দেখিবলৈ পাবা যে গীতটিত ৰ আখৰটো ঊনপঞ্চাছ বাৰ ব্যৱহাৰ হৈছে ঠিক আছে ৰ আখৰটো ইমান মেক্সিমাম ব্যৱহাৰ হৈছে অ'কে তাৰপিছত তোমালোকক হ' সুধিছে যে গীতটিত আ কাৰ বা আ স্বৰচিহ্নটো চল্লিছ বাৰ ব্যৱহাৰ হৈছে ইয়াত কোনটো কাৰ বা কোনটো স্বৰচিহ্ন এবাৰো ব্যৱহাৰ হোৱা নাই তোমালোকে যদি গীতটোত ধ্যান দিয়া তেতিয়াহ'লে দেখিবলৈ পাবা যে ৰি কাৰ বা ঋ চৰচিহ্নটো গীতটোত এবাৰো ব্যৱহাৰ হোৱা নাই অ'কে ত' তুমি উত্তৰটো উত্তৰত লিখিবা গীতটিত ৰি কাৰটো এবাৰো ব্যৱহাৰ হোৱা নাই বা ৰি চৰচিহ্নটো এবাৰো ব্যৱহাৰ হোৱা নাই ঠিক আছে তাৰপিছত গড তোমালোকক দিছে গীতটিত ৰ আৰু ৰেৰে শেষ হোৱা শব্দবোৰ লিখা ঠিক আছে তোমালোকে সেই শব্দবিলাকত যদি ধ্যান দিয়া তেতিয়াহ'লে দেখিবলৈ পাবা যে গোটেইকেইটা শব্দৰ শেষত ৰ আছে আৰু এই শব্দকেইটাৰ শেষত ৰে আছে ৰদ এক ৰে অ'কে আৰু এই শব্দবিলাকৰ মাজত কেইটামান বৰ্ণ দিয়া নাই সেইকেইটা মই দিছোঁ তোমালোকে তোমালোকৰ কিতাপত ইয়াৰ পৰা চাই চাই খাই থাকিতে পূৰ কৰিবা ঠিক আছে আমাৰ দেশৰ তোমাৰ দিশৰ সোণৰ চিৰৰ বাখাৰ মধুৰ পাহাৰ ৰূপৰ আৰু ইফালে আছে ৰেৰে শেষ হোৱা শব্দ কিন্তু ৰেৰে শেষ হোৱা শব্দ গুৰে তৰাৰে আমাৰে হাতেৰে আই ৰে এইটো আ হয় অ'কে আৰে আইৰে আই ৰে আইৰে দুবাৰ হৈ গ'ল আইৰে ভাৰতৰে লোহিতৰে মৰমবোৰে ঠিক আছে এপৰা চাইছে লিখি ল'বা তাৰপিছত দিছে গীতটিৰ পৰা কাৰ চিন বা স্বৰচিন যোগ হৈ ৰূপৰ পৰিৱৰ্তন ঘটা আখৰবোৰ বিচাৰি উলিয়াই লিখা আৰু সেইবোৰত কি কি কাৰ চিন বা স্বৰচিন যোগ হৈছে ভাঙি দেখুওৱা তোৱা ৰূপহী এই ৰূপহীত ৰৌ ইয়াত ৰ আছে আৰু হচুকাৰ আছে হয়নে তাৰমানে এইটো ৰ আৰু এই শুচ্ৰটো ঠিক আছে ৰূপহী এইটো তোমালোকক উদাহৰণস্বৰূপে দি দিছে আৰু বাকীকেইটা লিখিবলৈ দিছে তুমি উত্তৰ দিশ এইদৰে লিখিবা গুণৰো ইয়াত ৰৰ সৈতে উকাৰ যোগ হৈ আছে হয়নে দেশ ইয়াত দৰ সৈতে এক যোগ হৈ আছে হয়নে জীৱন ইয়াত বৈক্যৰ সৈতে দীৰ্ঘিকাৰ যোগ হৈ আছে হয়নে নেক্সট হৈছে চিৰ এট পটামছৰ সৈতে ইকাৰ যোগ হৈ আছে ৰাতি এটৰৰ সৈতে আকাৰ যোগ হৈ আছে সেতু এটৰ সৈতে উকাৰ যোগ হৈ আছে লোহিতৰ ইয়াত সৈতে উকাৰ যোগ হৈ আছে অ'কে যদি লিখি ল'বা সহজেই হয় কেতিয়া তাৰপিছত তোমালোকক দিছে কেইটি থকা যুক্তকৰবোৰ ভাঙি দেখুওৱা আৰু সেইবোৰৰ প্ৰতিটোৰে দুটাকৈ নতুন শব্দ লিখা ত' গীতটোত যিকেইটা যুক্তাক্ষৰ আছে সেই যুক্তাক্ষৰকেইটা ভাঙি দেখিবলৈ দিছে আৰু প্ৰতিটো যুক্তাক্ষৰ ব্যৱহাৰ কৰি দুটা দুটাকৈ নতুন শব্দ লিখিবলৈ দিছে এটা এটা উদাহৰণ তোমালোকক দিছে বিনোদীয় এই বিনোদীয় শব্দটোত এই নৈদণ্ডটো হৈছে যুক্তাক্ষৰ আৰু নৈদণ্ডক যদি ভা ভঙা হয় তেতিয়াহ'লে হ'ব নযুক্ত ঠিক আছে আৰু নৈদণ্ড ব্যৱহাৰ কৰি দুটা শব্দ লিখি দিছে আনন্দ সুন্দৰ তেনেকৈ যুক্তাকৰকেইটা ভাঙি দেখিবলৈ দিছে আৰু যুক্তকৰ কেইটাৰে দুটা দুটা শব্দ গঠন কৰিবলৈ দিছে ঠিক আছে এই পূৰ্ব পূৰ্ব শব্দটোত ৰব্যৰ ব এইটো হৈছে এটা যুক্ত খৰ আৰু এই যুক্ত কোটি ভাঙিলে হ'ব ৰযোগ ব ঠিক আছে আৰু এই যুক্ত কোট ব্যৱহাৰ কৰি যুক্ত শব্দ লিখিলে হ'ব গৰ্ব পৰ্বত ৰাইট নেক্সট আছে সূৰ্য সূৰ্যটোত এইটো হৈছে এটা যুক্তাক্ষৰ ঠিক আছে এই যুক্ত কোটটোত আছে ৰ আৰু অন্তীয় জ ঠিক আছে নৰ্থ সূৰ্য আ তাৰপিছত আছে লোহিত লোহিত শব্দটোত তয়ত্য এইটো হৈছে এটা যুক্ত খৰ আৰু এই যুক্ত গটোত আছে ত আৰু জ্যেষ্ঠ ঠিক আছে আৰু এই যুক্ত গৱহাৰ কৰি দুটা শব্দ লিখিলে হ'ব অত্য ত্যাগ নেক্সট আছে প্ৰণীপাত প্ৰণীপাত শব্দটোত পৈৰপ্ৰ এইটো হৈছে এটা যুক্ত খৰ আৰু এই যুক্তকৰটো ব্যৱহাৰ কৰি দুটা শব্দ লিখিব লাগে ত' লিখিব প্ৰতি প্ৰণালী আৰু এই যুক্ত গত আছে পাদুৰ ৰ নেক্সট আছে জন্ম জন্মটোত এইটো হৈছে যুক্তকৰ নময়ন্ম নযুগ্ম সন্মান জন্মদিন অ'কে তাৰপিছত তোমালোকক দিছে যে উদাহৰণত দেখুৱাৰ দৰে শব্দ গঠন কৰা উদাহৰণত দিয়াৰ দৰে শব্দ গঠন কৰিবলৈ দিছে চোৱা উদাহৰণ ৰূপ ৰূপহী কাহ কাহী অ'কে তাৰমানে শেষৰ ফালে দীৰ্ঘিকাৰ এটা যুগ হৈছে হয়নে ত' তেনেকৈ তোমালোকক শব্দ গঠন কৰিবলৈ দিছে ত' চোৱা কপাহ কি হ'ব কপাহী কাৰণ ডিগ্ৰী কা এটা যোগ কৰিলেই হ'ল হয়নে চেনেহ চেনেহী এনেকৈ এটা ডিগ্ৰী কাৰ যোগ কৰিলেই হ'ল বাঁহ বাঁহী নেক্সট আছে ৰহ ৰহাল ঠিক আছে তেতিয়াহ'লে ইয়াত কি বহিব জীপ জীপাল তেজ তেজাল কোব কোবাল হয়নে নেক্সট গধ দিছে সোণ সোণালী ত' ৰূপ কি হ'ব ৰূপালী জোন কি হ'ব জোনালী বোক কি হ'ব ভোগালী হয়নে নেক্সট গড় দিছে বিনন্দ বিনন্দীয়া তাৰমানে দুখ দুখীয়া নিয়ম নিয়মীয়া নগৰ নগৰীয়া অ'কে এইদৰে লিখি ল'বা কেইটা তোমালোকে তাৰপিছত তোমালোকক দিছে দলগতভাৱে আলোচনা কৰি একেটাটো প্ৰকাশ কৰা শব্দ বা সমাত শব্দ লিখা তাৰমানে ইয়াত যিকেইটা শব্দ আছে পধুম ঘৰ আঁকা পায়' পৃথিৱী এই শব্দকেইটাৰ সমৰ্থক শব্দ লিখিব লাগে তাৰমানে একে অৰ্থবুজা শব্দ লিখিব লাগে যেনে সূৰ্য সূৰ্য শব্দটোৰ সমৰ্থ শব্দ হৈছে বেলি ৰবি ভাস্কৰ তপন ভানু অৰুণ দিবাকৰ দিনমণি ঠিক আছে এই গোটেইকেইটা শব্দই সূৰ্য শব্দটোকেই বুজায় ঠিক আছে তো তেনেকৈ এই শব্দকেইটাৰ সমৰ্থ শব্দ তাৰমানে একে অৰ্থবুজা শব্দ লিখিব লাগে পদুম পদুম শব্দটোৰ সমৰ্থ শব্দ হৈছে পদ্ম কমল পংকজ নীৰজ অ'কে তাৰপিছত আছে ঘৰ ঘৰ শব্দটোৰ সমৰ্থ শব্দ হৈছে গৃহ বৱন আলয় আৱাহ নীলয় নেক্সট আছে আকাশ স্বৰ্গ গগন অম্বৰ ভীম নেক্সট আছে বায়ু বতাহ পৱন শূন্য অম্বৰ নীলিমা নেক্সট আছে পৃথিৱী ধৰণী ধৰিত্ৰী ধৰা বসুমতী অলৰাইট এতিয়া তোমালোকে লিখি ল'বা তাৰপিছত তোমালোকক দিছে চে তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ প্ৰকাশক শব্দবোৰ গীতটিত আছে তাৰ পৰা বিচাৰি উলিয়াই লিখা অ'কে তো ইয়াত যিকেইটা শব্দ আছে এই শব্দকেইটাৰ অপজিট মিনিং বুজোৱা অৰ্থাৎ বিপৰীত অৰ্থবুজোৱা শব্দকেইটা গীতটিত আছে গীতিৰ পৰা বিচাৰি উলিয়াই এই শব্দকেইটাৰ বিপৰীত অৰ্থবুজা শব্দকেইটা লিখিব লাগে তো মই ইয়াত লিখি নিছোঁ তোমালোকে ইয়াৰ পৰা চাইছে লিখি লোৱা আৰম্ভণি শেষ এইটো দিয়াই আছে নেক্সট আছে ঠেক ইয়াৰ বিপৰীত অৰ্থপুজোৱা শব্দটো হ'ব বহল বিচ্ছেদ মিলন অনাদৰ আদৰ নিৰহ ৰহাল দিৱ ৰাতি কুৰুপা ৰূপা পশ্চিম পূব অ'কে তো তোমালোকে ইয়াৰ পৰা চাইছি লিখি ল'বা এইকেইটা নেক্সট আছে তলৰ অংশ দুটা আঠ তানি মিলোৱা তো এইকেইটা আস্থানি মিলাবলৈ দিছে মই মিলাই আনিছোঁ তোমালোকৰ কাৰণে যি চিত্ৰ আঁকে তাক চিত্ৰকৰ বুলি কোৱা হয় যি ৰহেৰে পৰিপূৰ্ণ সেইটো হৈছে ৰসাল যি সোণৰ নিচিনা বৰণৰ তাৰমানে সোণৰ ৰঙৰ নিচিনা তাক সেইটো হৈছে সোণালী নেক্সট আছে যি গীত লিখে তেওঁ হ'ব গীতিকাৰ অ'কে তাৰপিছত তোমালোকক দিছে তলৰ শব্দবোৰেৰে বাক্য হাজা অলেখ আদৰ পৰিৱেশ সমাৱেশ বিনন্দীয়া এই শব্দকেইটাৰে তোমালোকক বাক্য সাজিবলৈ দিছে তো তোমালোকে এইদৰে বাক্যকেইটা সাজিবা অলেখ আকাশত অলেখ তৰা আছে আদৰ মায়ে আমাক আদৰ কৰে বা সৰুৱে ডাঙৰক বা ডাঙৰে সৰুক আদৰ কৰিব লাগে পৰিৱেশ আমি আমাৰ পৰিৱেশটো সুন্দৰ কৰি ৰাখিব লাগে বা আমাৰ চাৰিওফালৰ পৰিৱেশ দেখিবলৈ বৰ ধুনীয়া নেক্সট আছে সমাৱেশ সভাখনত অনেক মানুহৰ সমাৱেশ ঘটিছিল বিনন্দীয়া অসমৰ সেউজ পৰিৱেশ চিৰ বিনন্দীয়া অ'কে সেইদৰে লিখি ল'বা তোমালোকে কেতিয়া তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালা তোমালোকে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰিব দিবা এতিয়ালৈকে যদি তোমালোকে মোৰ ইউটিউব চেনেলটো ছাব্সক্ৰাইব কৰা নাই তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা